নমস্কাৰ, মই আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ইয়াত মই ছ'লাৰ ছিষ্টেম এটা ইনষ্টল কৰিছোঁ আৰু ইয়াত কেনেকৈ ইনষ্টল কৰিছোঁ আৰু কি কি বস্তু ইয়াত দিয়া হৈছে গোটেইখিনি সম্পূৰ্ণ ইয়াত জানিব পাৰিব আপুনি। কেতিয়াবা যদি আপোনাৰ ঘৰতো ছ'লাৰ ছিষ্টেম লগাম বুলি ভাবে বা লগাব বিচাৰে তেতিয়াহ'লে কথাখিনি জানিব পাৰিব ভিডিঅ'টোৰ যোগেদি। গতিকে অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। ৱৰ্ক প্লেছত আহি পালোঁ। এতিয়া ইয়াতে ফিটিং হ'ব আমাৰ ছিষ্টেমটো, যিটো LSK ছিষ্টেম আছে, LSK ইয়াতে ফিটিং হ'ব। এইটো একচুৱেলি এতিয়া কেচিঙৰ কামখিনি কৰি থকা হৈছে। ইয়াত কেচিং পাইপ লগাই দি আছে এনেকৈ। আমাৰ এইফালৰ পৰা যিটো দেখি আছে এইফালৰ পৰা ছ'লাৰৰ প্লাছ মাইনাছ দুডাল ৱেৰ আহিব। তেনেকৈ তাৰ পৰা লৈ আহি এনেকৈ লৈ যাম আমি এই য'ত আমি তাত ইনভাৰ্টাৰটো থ'ম। তাত ইনভাৰ্টাৰটো থোৱা হ'ব, লগতে ট্ৰলিখন থাকিব, তাতে বহাই দিম। আৰু পেনেলখন ইফালে থাকিব, ইয়াৰ ওচৰতে বাহিৰত। ইয়াতে ইনষ্টল কৰি দিম পেনেলখন। আমাৰ দুখন ছ'লাৰ পেনেল থাকিব, ইয়াতে ইনষ্টল কৰি দিম। তাৰপিছত তাৰ পৰা লৈ আহি এনেকৈ ওপৰেদি কেচিঙত সোমাই দিম। কেচিঙত সোমাই পেলাই তেনেকৈ লৈ যাম একদম ইনভাৰ্টাৰলৈকে। আৰু আমি ইয়াত যিটো ছ'লাৰ ছিষ্টেম ইনষ্টল কৰিছোঁ অন গ্ৰিড ছিষ্টেম হয়। ইয়াত অলৰেডি গ্ৰিড কানেকশ্যন আছে। প্ৰয়োজন হ'লে তেওঁলোকে গ্ৰিডৰ পৰাও চাৰ্জ কৰিব পাৰিব বেটেৰীটো, আৰু ছ'লাৰৰ পৰাও চাৰ্জ হৈ থাকিব। যিটো ঘৰ ইয়াত দেখি আছে তাতে আমি ছ'লাৰ ছিষ্টেমটো ইনষ্টল কৰিছোঁ, LSK ছিষ্টেমটো। আৰু ছ'লাৰ পেনেলকেইখন এতিয়া য'ত বহাইছোঁ তাত টেম্পৰাৰী হিচাপে দি থৈছোঁ। পিছত তাৰ পৰা চেঞ্জ কৰা হ'ব, মানে তাৰ পৰা উঠাই দিয়া হ'ব, কাৰণ এওঁলোকৰ ঘৰটো সম্পূৰ্ণ হোৱা নাই। যেতিয়া ঘৰটো সম্পূৰ্ণ হ'ব তেতিয়া তাত ইনষ্টল কৰি দিয়া হ'ব। এতিয়া বৰ্তমান এনে টেম্পৰাৰী হিচাপে ইনষ্টল কৰি থৈছোঁ তাতে। আৰু ইয়াত যি দুখন ছ'লাৰ পেনেল দেখি আছে, এখন পেনেলত আপোনাৰ 165 ৱাট আছে। তেনেকৈ দুখন পেনেল ইয়াত দিয়া হৈছে, ইনষ্টল কৰি দিয়া হৈছে, আৰু 12 ভল্টৰ হয় ছ'লাৰ পেনেল দুখন। আৰু মই ইয়াত পেৰেলেল কানেকশ্যন কৰি দিছোঁ ছ'লাৰ পেনেল দুখন। আৰু ছিষ্টেমত যিটো ইনভাৰ্টাৰ আছে, ইনভাৰ্টাৰটোত 12 ভল্টৰ প্ৰয়োজন, সেইকাৰণে ইয়াত পেৰেলেল কানেকশ্যন কৰি দিছোঁ মই পেনেল দুখন। আৰু ইয়াত ছ'লাৰৰ কাৰণে আৰ্থিং এটা কৰি দিয়া হৈছে। ইয়াত এনেকৈ ছ'লাৰৰ ওচৰতে আমি আৰ্থিংটো কৰি দিছোঁ। আৰু ইয়াত যিডাল ৱেৰ আমি ব্যৱহাৰ কৰিছোঁ 10 স্কুৱাৰ mm হয়। ইয়াৰ পৰা আমি লৈ গৈ পেলাই ছ'লাৰ যিটো বডি থাকিব ছ'লাৰৰ, তাত আমি এটাচ কৰি দিম। ৱালত এনেকৈ PVC পাইপ দি পেলাই ওপৰেদি লৈ গৈছোঁ ছ'লাৰৰ প্লাছ আৰু মাইনাছৰ ৱেৰ দুডাল। এনেকৈ PVC পাইপ দি ইউক্লিপ মাৰি আমি ওপৰেদি এনেকৈ লৈ গৈছোঁ ধুনীয়াকৈ। ডাইৰেক্ট ইনভাৰ্টাৰটোৰ ওচৰলৈ লৈ যাম ৱেৰ দুডাল। আৰু আমি এনেকৈ গোটেই কেচিং কৰি দিলোঁ, কভাৰ এনেকৈ লগাই কভাৰ কৰি দিলোঁ। আৰু গোটেই ছ'লাৰৰ প্লাছ মাইনাছ, তাৰপিছত গ্ৰিডৰ আৰু আৰ্থিং গোটেইখিনি ৱেৰ ইফালে আহি গৈছে। ইয়াত কম্বাইন বক্স দুটা দিছোঁ, এইটো গ্ৰিড কানেকশ্যন থাকিব এইটোত, আৰু তাৰ এইটো চাইডে যিটো আছে তাত ইনভাৰ্টাৰ কানেকশ্যন হ'ব এইটোত। আৰু লগতে MCB এটা ইনষ্টল কৰি দিছোঁ। এইটো ছ'লাৰ কানেকশ্যন ইয়াত দিয়া হৈছে। ছ'লাৰৰ যিডাল পজিটিভ প্লাছৰ ৱেৰ আছে সেইডাল ইয়াত ইনপুট কৰি তল চাইডে আউটপুট কৰি দিছোঁ। আৰু এতিয়া আমাৰ ছ'লাৰৰ প্লাছ আৰু মাইনাছৰ ৱেৰ কেইডাল পাইপিং কৰিব বাকী আছে।
এইকেইডালো পাইপিং কৰি দিয়া হৈ গ'ল। এনেকৈ ধুনীয়াকৈ পাইপিং কৰি দিছোঁ মই PVC পাইপ দি পেলাই। তাৰপিছত এটুকুৰ ফ্লেক্সিবল পাইপ দি দিছোঁ ইফালে। আৰু কৰোঁতে আমাৰ আন্ধাৰে হৈ গ'ল, সন্ধিয়া লাগি গ'ল। আৰু আমি ইয়াত যিটো DC আৰ্থিং দিছিলোঁ চ'লাৰ পেনেলৰ কাৰণে, সেইটো এনেকৈ ৰিং এটা এনেকৈ দি দিছোঁ ইয়াত ছেফটিৰ কাৰণে, যাতে মানুহ অহা যোৱা কৰাত অসুবিধা নহয়, ভৰি চৰি লাগি যাব বুলি তেনেকৈ ৰিং এটা দি দিছোঁ। শেষত ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু ভিডিঅ'টো লাইক এটা কৰিব নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই এনেকুৱা চ'লাৰ ৰিলেটেড ভিডিঅ'সমূহ দি থাকোঁ, আৰু আগলৈও মই দিবলৈ চেষ্টা কৰিম। গতিকে আজিলৈ ধন্যবাদ থাকিল।